नमस्कार बंधुसকল মই শিখা মই আজি আপোনালোকলৈ এটা নতুন ভিডিও লৈ আহিছো যেহেতু এতিয়া দুর্গা পূজা চলি আছে আজি নবমী মই আপোনালোকক দেখাব বিচাৰিছিলো মইনো কেনেদৰে ইমান যেহেতু করোনা ভাইরাসের কারণে মানুষগুলো ইমান বেশিকে পূজা ডাঙরকে পাতিব পারা নাই সেয়ে আমিও তেনেকে যাওয়া হওয়া নাই আজি এনে ওচরে পূজা এখনত বোলো সেয়া করে আহো দুর্গা মাক সেয়ে তালেকে যাবলে ওলালো ভাবিল মই আপনার অকমান দুর্গা মার দর্শন করা ঠিক আছে বলকসুন তেনহলে চাওগে শেৱালী ফুলৰ সুগন্ধে সকলোৰে মন মুগ্ধ কৰে খুব ভাল লাগে এই সময়খিনি বাহিৰলৈ ওলাই আজি আমি এইখন পূজা মণ্ডপলৈ আহিছোঁ এইখন পূজা মণ্ডপ মোৰ ঘৰৰ ওচৰতে বেছি মানুহ নাই নহলে আগৰ কেইবাৰ খুব মানুহৰ পৰা ঠেলা হেঁচা হয় খুব ভিৰ হয় আজি গোটেই মণ্ডপ ইয়া খালিয়ে দেখিছোঁ দুই চাৰিজন মানুহৰ বাহিৰে মানুহ বিশেষকৈ তেনেকৈ নাই তথাপিও পূজা ভাগ পাতিছে মানুহবোৰে নিয়ম নীতিবোৰ পালন কৰি সকলোৱে মই বেছিভাগ মানুহে আচলতে মাস্ক ব্যৱহাৰ কৰা দেখিছোঁ এয়া দুৰ্গা মাৰ প্ৰতিমা ইমান সুন্দৰকৈ বনাইছে মন প্ৰাণ ভাল লাগি যায় দেখিলেই গণেশ ভগৱান এফালৰ পৰা আৰম্ভ কৰি যিহেতু এই পূজা বেয়াৰ ওপৰত ভালৰ জিত মানে জয়ী হয় ভাল জয়ী হয় সেয়েহে দুৰ্গা পূজা সকলোৰে আপোন সকলোৱে খুব ফূৰ্তি কৰে নতুন কাপোৰ কিনে মানুহে ভাল লাগে সকলোৱে পিন্ধে সকলোৱে নিজৰ ল'ৰা ছোৱালী ভণ্টি বাইদেউ দাদা সকলোৰ লগতে ওলাই যায় ইমান ভাল লাগে আগতে যিহেতু খুব মেলাৰ দৰে হয় খুব ভাল লাগিছিলে মই বেলুন এইবোৰ দেখিলে ভাল লাগে এনেকৈ সজাই মেলি ৰাখে এইবাৰ একদমেই খালি তথাপিও ভালেই লাগিলে যিহেতু মা দুৰ্গাৰ দৰ্শন পালোঁ খুব ভাল লাগিলে ইয়াতে এনেদৰে বামুণে পূজা কৰি আছে সকলোৱে পৰা আশীৰ্বাদ লৈ আছে মা দুৰ্গা মাৰ ওচৰত সেৱা কৰি এইটো আচলতে এটা মন্দিৰ হয় ইয়াতে প্ৰত্যেক দিনাই পূজা হয় পূজা অৰ্চনা কৰে ইয়াতে আচলতে দুৰ্গা মাৰ মূৰ্তি আছে প্ৰতিষ্ঠা কৰা আছে তাতে সকলোৱে সেৱা কৰে তাৰোপৰি শিৱৰ আসনো আছে শিৱ ভগৱানৰ মূৰ্তিও আছে এই জেগাখিনিত আচলতে যজ্ঞ কৰিব অলপ দেৰিকৈ কৰিব আমি আমাৰ চোৱা নহ'ল এয়া মই আহিছোঁ দুৰ্গা মাৰ মূৰ্তি যিটো মই ক'লোঁ প্ৰত্যেক বছৰে ইয়াতে নৱৰাত্ৰি ভালদৰে পালন হয় এনেদৰে ধুনীয়াকৈ খুব সুন্দৰভাৱে সজাইছে চাই খুব ভাল লাগিছে ইয়াৰ সোঁফালে শিৱৰ মূৰ্তি আছে যিটো য'ত শিৱৰাত্ৰিও খুব ভালদৰে পাতে ডাঙৰকৈ পাতে এয়া এইটো বাওঁফালে হনুমানৰ মূৰ্তি আছে ইয়াতো সেৱা কৰে খুব সুন্দৰ মন্দিৰ হয় এনেই আহিবও পাৰি সেৱা কৰিবৰ কাৰণে মন্দিৰটোত তথাপিও আজি পূজা বুলি আৰু বেছিকৈ ভাল লাগিছে চাই এইটো আমাৰ খুব পুৰণি মন্দিৰ আছিলে ইয়াতে এনে দুৰ্গা মাৰ প্ৰতিমা থাকেই মূৰ্তি থাকেই তাতে সেৱা কৰে সকলোৱে সিফালে ফুৰিব যায় ইয়াতে খালি নৱৰাত্ৰি খুব ভালকৈ পাতে আজি এতিয়া যজ্ঞ হ'ল হয় মই ইমান দেৰি নকৰিলোঁ লগে লগে আহিয়ে গ'লোঁ সেৱা কৰি যিহেতু চিটুৱেশ্যনটো সিমান বেছি ভাল নহয় সেয়েহে এনেদৰেই তেওঁলোকে পূজা পালন কৰে প্ৰত্যেক বছৰে খুব ভাল লাগে নেপালী মানুহৰ মানে সেয়া কমিউনিটিয়ে পাতে খুব ভাল লাগে গৈ প্ৰত্যেকবাৰে যাওঁ ইয়ালৈ এনেই ধৰক বেলেগ জেগাটো যোৱা হয় যদিও এইবাৰ চিটুৱেশ্যনটোৰ কাৰণে তেনেদৰে যোৱা নহ'ল যদিও ভাল লাগিলে দুৰ্গা মাৰ দৰ্শন কৰি তেনেহ'লে আজিলৈ ইমানেই আপোনালোক সকলোকে মই দুৰ্গা পূজাৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ যাতে সকলোকে আমাক আশীৰ্বাদ দি যায় এইবাৰ প্ৰত্যেক বছৰৰ দৰে এইবাৰো সকলোকে আশীৰ্বাদ দি যায় তাৰে কামনা কৰিলোঁ সকলোৰে যাতে পূজা মই আশা কৰিছোঁ ভালদৰেই গৈছে চাগে
ঠিক আছে, তেনেহলে আজিলৈ ইমানে, নমস্কাৰ।